প্ৰথমে মোৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আজি মই খুব সহজতে আৰু কম সময়তে হোৱা ঢোকলাৰ ৰেচিপি এটা লৈ আহিছোঁ। আহকচোন এতিয়া দেৰি নকৰি ৰেচিপিটো আৰম্ভ কৰোঁ। মই একাপ বেচন লৈছোঁ আৰু এখন চালনী লৈছোঁ। এতিয়া এই বেচনখিনি চালনীখনত ভালদৰে চালি ল'ম। চালনীখনত মই বেচনখিনি ভালদৰে চালি লৈছোঁ আৰু যিখিনি এইখিনি গোটাখিনি ৰৈ গ'ল, এই ৰৈ যোৱাখিনি মই এতিয়া পেলাই দিম। প্ৰথমে এচামুচতকৈ অলপ কম নিমখ দিছোঁ, ডাঙৰ চামুচেৰে এচামুচ চেনি দিছোঁ আৰু অকণমান হালধি দিছোঁ। হালধিৰ সলনি আপোনালোকে ফুড কালাৰো দিব পাৰে যদি ফুড কালাৰ থাকে, আৰু নিদিলেও কোনো কথা নাই। এতিয়া এইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া ঠাণ্ডা পানী অলপ অলপ দি আটাইখিনি ভালদৰে ফেটি লৈছোঁ। বেটাৰটো খুব বেছি ডাঠো হ'ব নালাগে আৰু খুব বেছি পাতলো হ'ব নালাগে। এইদৰে একেৰাহে 10 মিনিটমান ভালদৰে ফেটিব লাগিব। চাব যাতে অলপো লাম্পছ ৰৈ নাযায়। বেটাৰখিনি ৰেডি হৈ গ'ল। এতিয়া 10 মিনিটৰ কাৰণে এইখিনি ঢাকি পেলাই থৈ দিম। আৰু কেক বনোৱা বাতি এটা লৈছোঁ আৰু ইয়াত অকণমান ৰিফাইন তেল চাৰিওফালে এনেদৰে সানি লৈছোঁ। দহ মিনিট পিছত বেটাৰখিনি আকৌ এবাৰ ভালদৰে এনেদৰে মিক্স কৰি ল'ব। এতিয়া ইয়াত এপেকেট ইনো দিছোঁ। ইনো দিয়াৰ পিছত এবাৰ মিক্স কৰি লৈছোঁ। ইনো দিয়াৰ পিছত বেটাৰখিনি ফুলি আহে। এতিয়া যিটো বাতি মই ৰেডি কৰি থৈছিলোঁ তাত বেটাৰখিনি ঢালি দিছোঁ। ইনো দিয়াৰ পিছত বেছি দেৰি ৰাখি থ'ব নালাগে, লগালগ বনাব লাগে। এতিয়া বাতিটো এবাৰ টেপ কৰি ল'ব। মই আগতে কেৰাহী এখনত পানী অলপ উতলাই থৈছিলোঁ, তাতে এতিয়া বাতিটো লগালগ পাতি দিলোঁ। গেছৰ ফ্লেমটো মিডিয়াম কৰি 20 মিনিট সময় ৰাখিব লাগিব। বিশ মিনিট পাছত টুথপিক এডাল লগাই চাইছোঁ, বেটাৰটো লাগি অহা নাই, গতিকে এইটো ঢোকলাটো ৰেডি হৈ গ'ল। গেছৰ ফ্লেমটো অফ কৰি দিছোঁ। ঢোকলাটো ঠাণ্ডা হ'লত মই ডিছ এখনলৈ উলিয়াই লৈছোঁ আৰু এতিয়া ঢোকলাটো কাটি লৈছোঁ। এতিয়া আনফালে এখন পেন পাতি লৈছোঁ আৰু তাত অলপমান মিঠাতেল দি লৈছোঁ। তেলখিনি গৰম হ'লত কেইটামান সৰিয়হ দিছোঁ আৰু কেইখিলামান নৰসিংহ পাত দিছোঁ আৰু এতিয়া দিছোঁ একাপ পানী। আধা চামুচ নিমখ দিছোঁ, ডাঙৰ চামুচেৰে এচামুচ চেনি দি এতিয়া এইখিনি ভালদৰে এবাৰ লৰাই লৈছোঁ। আৰু এতিয়া এটা উতল আহিবলৈ দিম। ভালদৰে উতল আহিল আৰু এতিয়া গেছৰ ফ্লেমটো অফ কৰি লৈছোঁ। এই পানীখিনি এতিয়া অলপ অলপ ঠাণ্ডা হ'বলৈ দিম। পানীখিনি অলপ ঠাণ্ডা হ'ল। এতিয়া ঢোকলাখিনিৰ ওপৰত পানীখিনি এনেদৰে অলপ অলপকৈ দি ল'ব। পানীখিনি দি ল'লোঁ আৰু ওপৰত অলপমান নাৰিকলৰ গুড়ি ছটিয়াই গাৰ্নিছ কৰি ল'লোঁ। আজিৰ এই ঢোকলা ৰেচিপিটো চাই বাৰু কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ভিডিঅ'টো যদি ভাল লাগিল লাইক এটা কৰি দিব আৰু যিসকলে মোৰ চেনেললৈ নতুনকৈ আহিছে ভিডিঅ'টো লাইক কৰি প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহোঁ, আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। বাই বাই।